আজি আকৌ নিলেচোন, মৰাহি চুই কেইটাবা আৰু শান্তি নাই আৰু দেই। নাই নাই, কিবা এটা ব্যৱস্থা কৰিব লাগিব। চকীদাৰজন লাগে বুলি খবৰ এটা কৰি আহোঁ। মা আমি ওলালো। মা আমি গৈছো। যা যা, এইকেইদিন বহুত গৰম পৰিছে, ছাতি লৈছো নহয়? লৈছো মা। ঠিক আছে যোৱা। ইমান দিনৰ পৰা কৈ আহিছোঁ বাৰীখন চোৱা চিতা কৰিবলৈ মানুহজন লাগে বুলি, মানুহজন আজিহে গাত লাগিল। যা হওক, মানুহজন পাই আহিলে হয় আৰু। জোনমাক, অঁ, চাৰিআলিতে আজি মানুহ এজন পাই আহিছোঁ, মানুহজনক বহিব দিয়া। আহক, এইফালে বহক। অসমীয়া কথা বুজি নাপায়, শিকাই বুজাই ল'ব লাগিব। ভাগ্য ভাল যে বিনা দৰমহাতে চকীদাৰ এজন পালোঁ। তাৰমানে? সেই চাৰিআলি জিৰণী চোৱাতে শুই আছিলে, শইকীয়াই দেখাই দিলে, কোনোমতে বুজাই মেলি লৈ আহিছোঁ। মানসিকভাৱে কিবা নহয়তো? নহয় নহয়, সিতে যে মানুহ এজন পাইছোঁ সেয়াই বহুত। যোৱা, ঠাণ্ডা পানী এগিলাচ আনা। ক'ব পৰা নাই মই কি মানুহ লৈ আনিছে। এইবিলাক চিন্তা কৰা কোনো প্ৰয়োজন নাই, যোৱা, তাৰ বাবে খোৱা যোগাৰ কৰা। জোনমা, অঁ, মই ই থকাৰ ব্যৱস্থা কৰি আহোগে। কি হলো, চুৰি আহিছে যে, কিবা হ'ল নেকি? নহয় মা, ভাল খবৰ এটা আছে। ভাল খবৰ মানে আমাৰ দুয়োজনীৰে ভাল খবৰ আছে। কচোন কি ভাল খবৰ আছে? ৰাজ্যিক ভিত্তিত অনুষ্ঠিত হ'ব লগা সংগীত প্ৰতিযোগিতাৰ বাবে আমাৰ জিলাৰ পৰা মই নিৰ্বাচিত হৈছোঁ। আৰু ময়ো গুৱাহাটীত অনুষ্ঠিত হ'ব লগা ছোৱালী শাখাৰ ভলীবল প্ৰতিযোগিতাত যাবলৈ সুবিধা পাইছোঁ। অঁ, বৰ ভাল কথা। পিছে দেউতাই বা কি কয়, এইবোৰ কথা অলপো গুৰুত্ব নিদিয়ে দেখোন। হ'লেও মই ক'ম বাৰু। আহ, তহঁতে খাই লহি। যোৱা, মানুহজনক খাবলৈ দি আহাগৈ। ক'লৈ যায়নো? মই অলপ ওলাই যাওঁ। আহিছ? পঢ়িছ? গৈছ? খুৰী, অ খুৰী, ঘৰত আছেনে? অ, কৰবি, আহা আহা। এইমাত্ৰ ওলাই গ'ল। ঘৰৰ পৰা আহিলানে? মাৰ গা কেনেকুৱা? পাইছে এতিয়া।
আছে খুড়ি জোনহতক লৈ কি ভাবিছে কিতাপৰ লগতে বাহিৰৰ জ্ঞান বৰ প্ৰয়োজন সংগীতত জোনক আগবঢ়াই দিলে ভৱিষ্যতে কিবা কৰিব পাৰিব তাকে অ তাইতে পিছে এবাৰ অকণো গুৰুত্ব নিদিয়ে ইহঁতৰ বিদ্যালয়ত সম্বন্ধ সন্ধ্যা আয়োজন কৰা সংগীত কৰ্মশালাত দাইতে নজনাকৈ মইহে নামভৰ্তি কৰি দিলোঁ দাইতিক বুজাব খুড়ি ল'ৰা ছোৱালীৰ মনক আমি বুজিব লাগিব তেতিয়াহে সিহঁতে নিজৰ জীৱনক সজাবলৈ ভাল পাব মই বহুতবাৰ বুজাইছোঁ দাইতে পিছে এইবোৰত গুৰুত্ব নিদিয়ে টকা পইচাৰ বাবে কাম কৰি থাকে পিছে টকা আজিলেনো কি হ'ব ল'ৰা ছোৱালীৰ মনক বুজিবলৈ চেষ্টা নকৰে পিছে তই কিবা কামত আহিছিলিনে নহয় অ' জুনমনহঁতৰ খবৰ লওঁ বুলিহে আহিছিলোঁ তই অলপ বহ মই চাহ কৰোঁগৈ নালাগে খুড়ী মই যাওঁৱেই মাৰ ঔষধ খোৱাৰ সময় হৈছে যোৱা তেন্তে আহিছ বহিছ কৈছ আহিছ বহিছ কৈছ আইছো বহিছ বহিছ কথা এটা আছিল নহয় কি কথা নক কিয় আমাৰ জোন আৰু মনে গুৱাহাটীলৈ যাবলৈ সুবিধা পাইছে নহয় কিন্তু কিয় ৰাজ্যিক ভিত্তিত অনুষ্ঠিত হ'ব লগা সংগীত প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবৰ বাবে আমাৰ জিলাৰ পৰা আমাৰ জোনে নিৰ্বাচিত হৈছে আৰু মনে ভলীবল খেলত সুবিধা পাইছে পঢ়া শুনা এৰি নাচি খেলি ফুৰিলে হ'ব জানো মই হ'লে এইবিলাকত নাই দেই কি কথা কয় হে সিহঁতৰ স্কুলৰ পৰা নিৰ্বাচিত কৰি দিছে পঢ়া শুনা কেনেকৈ ক্ষতি হ'ব হ'ব কিয় গুৱাহাটীলৈ যাবলৈ আৰু কিমান পইচা লাগে জানো গুৱাহাটীলৈ যায় অঁ তাৰমানে আপুনি পইচা দিব পাম বুলি তেনেকৈ কৈছে পইচা পাতি কথা নাই মুঠতে মই হিচাপত নাই দুজনী ছোৱালী গুৱাহাটীলৈ যাব পাৰিছে বাপেকটোহে ভালে পাব লাগে ভাল পাব লাগে যদি যাব পাৰে মই হ'লে এক পইচাও দিবলৈ নাই স্কুলৰ পৰা দিয়ে যদি দিয়ক হয় নেকি কথা সেইটোহে নালাগে পইচা দিব আপুনি মৰিলে পইচা লগত লৈ যাব কি কৈছ অঁ মই ঠিকে কৈছোঁ কিমান টকানো আছে চব শেষ কৰি পেলাব নোৱাৰি নহয় কিমান টকানো তামোলৰ পইচা চাহৰ পইচা কমলাৰ পইচা চব নিজৰ একাউণ্ট থৈ দিয়ে প্ৰয়োজনৰ পইচা নাই আনটো পইচাৰ কথা নক'বি দেই মা আপোনালোকে কাজিয়া নকৰিবচোন আমি গুৱাহাটীলৈ নাযাওঁ বাৰু দেউতা আপুনি হুলস্থুল নকৰিবচোন মা ঘৰখনৰ শান্তিৰ বাবে আমি গুৱাহাটীলৈ নাযাওঁ নহ'ব তহঁতি গুৱাহাটীলৈ যাব লাগিব যোৱাৰ ব্যৱস্থা মই কৰিম কোনো কিন্তু নাই ইমান দিনৰ পৰা বহুত সহ্য কৰিলোঁ আৰু নকৰোঁ জোন মন তহঁতি যা গাঁওবুঢ়া দাঁতিক মাতি আনগৈ কেনেকৈ পইচা যাব লাগে মই জানো সব ভাগ ভাগ কৰি ল'ম কিব আপুনি অকলে অকলে দুদিন লৈ মই অকলে থাকিম তেনেকৈ কিয় কৈছো জোন মা নকম কিয় আপোনালোকে মানুহক তেনেকৈ ক'ব লাগে ছোৱালী দুজনীৰ সপোনবোৰ মই হিচাপে দিব নোৱাৰোঁ আপুনি বুজিব নোৱাৰিলেও মই বুজিব পাৰোঁ এনেকৈ হোৱা হ'লে কিমান ভাল পালেহেঁতেন সোণালী জানা জোনালীৰ কথা শুনিছেনে এইখন ছোৱালী হৈয়ে ইমান দূৰত পঢ়িব ওলাইছে গাঁও সকলোৱে আগবঢ়াই দিছে আৰু আপুনি ঘৰত ইমানবোৰ টকা পইচা থকাৰ পিছতো ছোৱালী দুজনী গুৰুত্ব নিদিয়ে ছোৱালী দুজনীৰ সপোনক আপুনি বুজি নাপায় মুঠতে মই আৰু সহ্য নকৰোঁ নুশুনো আপোনাৰ কথা চব ভাগ ভাগ কৰি ল'ম ছোৱালী দুজনী ভালৰ বাবে যিকোনো পৰ্যায়লৈ যাম তেনেকৈ নক'বা জোন মাক তহঁতৰ কথাবোৰ মই গুৰুত্ব দিম আচোন কৈছো দেউতা আহ বহি আহ জোন দেউতা তহঁতৰ সপোনবোৰ মই পূৰ কৰিম
তহঁতি চিন্তা নকৰিবি। গুৱাহাটীলৈ কেতিয়াকৈ যাব লাগে মই তহঁতৰ সকলোবোৰ ব্যৱস্থা কৰি দিম। আপুনি সঁচাকৈ তেনেকৈ কৈছে? অঁ জোনৰ মাত। যি মই সঁচাকৈ সুখ অনুভৱ কৰিছোঁ। অঁ জোনৰ মাত, তহঁতে আৰু কোনোদিন চিন্তা কৰিব নালাগে। আমাৰ ছোৱালীৰ সপোন আমি পূৰণ কৰিমেই।